নক্ষত্ৰ হেৰাই গ'ল। যি গানেৰে সাৰ পাই সমগ্ৰ জাতি, সেই গান নোহোৱা হ'ল। অসমৰ আকাশৰ উজ্জ্বল নক্ষত্ৰ হঠাতে হেৰাই গ'ল। মৰমৰ জুবিন দা উভতি নহাৰ বাটেৰে কোনোবা অজান দেশলৈ গুচি গ'ল। জাতিৰ বুকু উদং হ'ল। জুবিনৰ গানে নিচুকাই শিশুটিক কৈশোৰ যৌৱনৰ আলি দমজাত শিহৰণ জগাই সহস্ৰ হৃদয়ত। যাৰ গীতেৰে পাৰ কৰিছিলো আমাৰ কৈশোৰ, যাৰ গীতে নিগৰাইছিল হৃদয়ত যৌৱনৰ মৌকোহ, যাৰ গীতে নিচুকাইছিল আমাৰ স্বপ্নভংগ হৃদয়ক, যাৰ গীতে সংগ দিছিল দীঘলীয়া নিসংগ বাটত, যাৰ গীতে জগাইছিল জীয়াই থকাৰ হাবিয়াস, যাৰ গীতেৰে পুৱাইছিল দীঘলীয়া ৰাতিবোৰ, যাৰ গীতেৰে পাৰ কৰিছিলো আমাৰ কৈশোৰ, যাৰ গীতে নিগৰাইছিল হৃদয়ৰ যৌৱনৰ মৌকোহ, যাৰ গীতে নিচুকাইছিল আমাৰ স্বপ্নভংগ হৃদয়ক, যাৰ গীতে সংগ দিছিল দীঘলীয়া নিসংগ বাটত, যাৰ গীতে জগাইছিল জীয়াই থকাৰ হাবিয়াস, যাৰ গীতেৰে পুৱাইছিল দীঘলীয়া ৰাতিবোৰ, যাৰ গীতেৰে মতলীয়া হৈছিল গ্ৰীষ্মৰ সন্ধ্যাবোৰ, সেই জুবিন দা গুচি গ'ল কোনোদিন উভতি নহা বাটেৰে। শূন্যতাই চানি ধৰিলে আমাৰ আকাশ, উজ্জ্বল ভটাটো ৰাতি কেনিবা হেৰাই গ'ল, আমাৰ হৃদয়ৰ গতি স্তব্ধ হৈ ৰ'ল। কবিতাটো মই শেষ কৰিব নোৱাৰিলো। এইখিনি লিখি মই তেখেতলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো। ধন্যবাদ।